ভাৰতনাম পাকিস্তানৰ মেচ অৰ্থাৎ আজি হৈছে সুপার সানডে আজি 8 বজাৰ পৰা নিখা ভাৰতীয় সময় অনুযায়ী T20ৰ বিশ্বকাপৰ হাই প্ৰফাইল এখন মেচ আৰু এই মুহূৰ্তত আমি পুনপটিয়া কৈ দুগৰাকী হতেৰ হৈতে সংযুক্ত হৈছো গুণজিত আছে আমাৰ হৈতে আৰু আছে লগতে সৌৰভ আমি দুগৰাকীকে প্ৰথম কথাটোৱে সুধিম যে যি ধৰণে গুণজিত আৰু সৌৰভ আপোনালোক দুগৰাকীয়ে খবৰ দিবলৈ সাজু হৈছে উৎকণ্ঠিত আপুনি মই আমাৰ দৰ্শক সকলো উৎকণ্ঠিত এখন ক্ৰিকেট মেচক লৈ ভাৰত বনাম পাকিস্তানৰ এই খেলখনক লৈ কেনেকুৱা ধৰণৰ এখন খেল আশা কৰিব পাৰি আজি নিশ্চয় ভাৰত আৰু পাকিস্তানৰ যি মহাৰণ সমগ্ৰ বিশ্বৰ ক্ৰিকেট অনুৰাগীয়ে উৎকণ্ঠাৰে বাট চাই থাকে আৰু অপেক্ষাৰ অন্ত পৰিবলৈ মাজত আৰু কেইটামান ঘণ্টা তাৰ পাছতে ভাৰত আৰু পাকিস্তানৰ যি চিৰবৈৰী এখন মেচ যাৰ কাৰণে সমগ্ৰ ক্ৰিকেট অনুৰাগীয়ে অপেক্ষা কৰি থাকে আজি এই মেচখনক লৈ পেলাই বিভিন্ন ধৰণৰ কৌতূহল জল্পনা কল্পনা ইতিমধ্যে আৰম্ভ হৈছে বিভিন্ন ধৰণৰ খবৰ আহিছে আৰু সেই খবৰসমূহ আমি দিবৰ কাৰণে চেষ্টা কৰিম যে পিটছখনক লৈ পেলাই ইতিমধ্যে খবৰ বা জল্পনা কল্পনা ষ্টাৰ্ট হৈছে ভাৰতৰ ৰাজত্ব আজি হ'ব সেই ধৰণৰ কথা চলিছে আৰু ভাৰতৰ কাৰণে কিছুমান প্ৰত্যাহ্বান আছে পাকিস্তানে সেই প্ৰত্যাহ্বানসমূহ লৈ আহিবৰ কাৰণে চেষ্টা কৰিব চাৰিগৰাকী ফাষ্ট বলাৰ পাকিস্তানে লৈ আহিছে সৌৰভ নিশ্চয় আজিৰ সময়ত যদি ক'বলৈ যাওঁ যে নাচু কাণ্ট্ৰি ইণ্টাৰনেশ্যনেল ষ্টেডিয়াম আছে নিউয়ৰ্কত সেইখন খেল পিছত ইতিমধ্যে টীম ইণ্ডিয়াই জিকিছে আয়াৰলেণ্ডৰ বিৰুদ্ধে খেলিছে অস্থায়ী ষ্টেডিয়াম আপুনি কৈছে কিন্তু আটাইতকৈ ভাল দিশটো হ'ল আজি টীম ইণ্ডিয়াৰ সন্মুখত পাকিস্তান ফৰ্মত নাই তেওঁলোকে অনাকাংক্ষিতভাৱে ক্ৰিকেটত একেবাৰে নতুন শিশুস্বৰূপ আমেৰিকাৰ হাতত পৰাস্ত হৈছে গতিকে মানসিকভাৱে তেওঁলোক কিছু পৰিমাণে তলত আছে ভাৰততকৈ আৰু ভাৰতে আয়াৰলেণ্ডৰ বিৰুদ্ধে এটা শক্তিশালী স্থিতি দেখুৱাইছে যিকেইজন প্লেয়াৰক লৈ পেলাই চিন্তা আছিলে বেটত ৰাণ পাব নাপায় হাৰ্দিক পাণ্ডিয়াক লৈ চিন্তা কৰি থকা হৈছিলে গতিকে যিকেইজন প্লেয়াৰক লৈ চিন্তা আছিলে তেওঁলোকে কিন্তু বেটে বলে পাৰিছে গতিকে আজি চাপত থাকিব পাকিস্তান তাতে ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত যেতিয়া খেল হয় সদায় এটা চাপ থাকে বিশেষকৈ ৱৰ্ল্ড কাপত পাকিস্তান সদায় বেকফুটত থাকে আৰু আজি ভাৰতে সেই যিটো কণ্ডিশ্যন আছে তাৰ সুযোগ ল'ব লাগিব আৰু আশা কৰিম টীম ইণ্ডিয়াই সেই জয়ধাৰা অব্যাহত ৰাখিব আৰু নিউয়ৰ্কত ইতিহাস ৰচিব নিশ্চয়কৈ গীতাশ্ৰী আৰু এটা বিষয় আমি জনাব বিচাৰিছোঁ ডাঙৰ মেচখনত বিৰাট কোহলিয়ে কিন্তু সদায় বিৰাট পালি খেলে আৰু পাঁচখনকৈ মেচত বিৰাট কোহলিয়ে তিনিবাৰকৈ মেন অফ দ্য মেচ হৈছে টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ যদি কথা কওঁ আৰু বিৰাট কোহলিয়ে 308 ৰাণ সংগ্ৰহ কৰিছে পাকিস্তানৰ বিৰুদ্ধে টি টুৱেণ্টি ৱৰ্ল্ড কাপত আৰু চাৰিটাকৈ হাফ চেঞ্চুৰী তেখেতৰ নামত আছে গতিকে আজিৰ মেচখনত বিৰাট কোহলিৰ পৰা যথেষ্ট আশা কৰা হৈছে দৃষ্টি নিবদ্ধ থাকিব আৰু লগতে ভাৰতৰ টীমটো যদি চোৱা হয় তুলনামূলকভাৱে পাকিস্তানৰ তুলনাত ফৰ্মত আছে গোটেই কেইগৰাকী খেলুৱৈ ফৰ্মত আছে কিন্তু ইয়াতে যদি আপুনি চাবলৈ যায় চাৰিগৰাকী পেচ বলাৰ শাহিন শ্বাহ আফ্ৰিদি নাছিম শ্বাহ হাৰিশ ৰাউফ আৰু মহম্মদ আমিৰ এই চাৰিগৰাকী পাকিস্তানৰ যি ফাষ্ট বলাৰ ভাৰতৰ কাৰণে প্ৰত্যাহ্বান হ'ব পাৰে বেছি প্ৰত্যাহ্বান হ'ব পাৰে মহম্মদ আমিৰ যিকোনো সময়ত তেওঁ এনেকুৱা এজন প্লেয়াৰ যি ইণ্টাৰনেশ্যনেল ক্ৰিকেট খেলাৰ যথেষ্ট অভিজ্ঞতা আছে আৰু বিশেষকৈ ভাৰতৰ বিৰুদ্ধে তেখেতৰ প্ৰদৰ্শন লেখত ল'বলগীয়া গতিকে যেতিয়া চেম্পিয়ন ট্ৰফি যেতিয়া ইণ্ডিয়া হাৰিছিলে সেই চেম্পিয়ন ট্ৰফিৰ কথা ক'বলৈ গ'লে গুণজিত আৰু সৌৰভ এটা কথা ক'বলৈ গ'লে কোনো এটা দলে ভাৰত পাকিস্তান মেচ বুলি ক'লে ভাৰতে যিমানেই আচলতে পাকিস্তান যেনেকুৱা স্থিতিতে নাথাকক কিয় লাগিলে আগৰ মেচখন শিশুসুলভ বৰ্তমান শিশু হৈ থকা ক্ৰিকেটত ইউ এছৰ হাততে পৰাজয় বৰণ নকৰক কিয় কিন্তু কোনো খেলুৱৈয়ে কোনো এগৰাকী সদস্যই এই খেলখন লাইটলি বা ধেমালি নলয় ধেমালিকৈ নলয় খুব আচলতে সম্পূৰ্ণ উজাৰি ভাৰত পাকিস্তানৰ মেচ এখনত প্ৰত্যেকগৰাকী খেলুৱৈ নামি পৰে আৰু সেয়াই হৈছে হয়তো ভাৰত পাকিস্তানৰ চিৰবৰীয়ে দল দুটাৰ এই মেচ একো একোখনৰ এই যিটো বৈশিষ্ট্য নিশ্চিত ৰূপত সেই কথাখিনিয়ে ক'ব পাৰি আৰু সেইখিনি দিশৰ পৰাই চাবলৈ গ'লে আজি সকলোখিনি উজাৰি মেন ইন ব্লু খেলপথাৰত নামিব নিশ্চয়কৈ আৰু যদি চাবলৈ যোৱা হয় আজি ক'ৰবাত স্নায়ুৰ যুঁজ হ'ব প্ৰেছাৰ কেনেকৈ হেণ্ডেল কৰে দুয়োটা টীমে সেই তাৰ ওপৰত খেলখনৰ গুৰুত্বপূৰ্ণ এটা দিশ হিচাপে বিবেচনা হ'ব যদি চাবলৈ যোৱা হয় ৰোহিত শৰ্মাই প্ৰেছ কনফাৰেঞ্চত কৈছে যে যদিও বা ইউ এছৰ হাতত পাকিস্তান পৰাস্ত হৈছে কিন্তু লাইকলি ল'ব নোৱাৰে ভাৰতৰ দলটোৱে কাৰণ পাকিস্তান ডাঙৰ মেচত বা ভাৰতৰ লগত ভাল প্ৰদৰ্শন কৰিবৰ কাৰণে চেষ্টা কৰে আৰু ক'ৰবাত যিহেতু নেকি তেখেতসকল এতিয়া প্ৰেছাৰত আছে সেই হিচাপতে এয়া হৈছে হাই প্ৰফাইল খেল ছুপাৰ চানডে খেল হাই প্ৰফাইল খেল আপোনালোকে পৰৱৰ্তী বুলেটিনতো আমাক এই ধৰণে আচলতে আপডেট কিছু জনাই গৈ থাকিব কিয়নো এই মেচসমূহৰ লগতে আচলতে এই ভাৰত পাকিস্তানৰ খেলৰ লগতে কিন্তু সমান্তৰালকৈ ছ'চিয়েল মিডিয়াই হওক বা বিভিন্ন ধৰণৰ বিভিন্ন মন্তব্য কোনে কি কৈছে মুঠৰ ওপৰত চাৰিওফালে এটা উৎকণ্ঠা এটা হৈ থাকে আমি পৰৱৰ্তী সময়ছোৱাত পুনৰ আপোনালোকৰ ওচৰলৈ আহি আছোঁ ধন্যবাদ